নমস্কার প্রিয় দর্শক, বিরতির পিছন সকলকে স্বাগতম জানাইছো। মহা সংগ্রাম দি রিজাল্ট দে রাজস্থানের সচিন পাইলটের জয়লাভ। টং সমষ্টির পর সচিন পাইলটে জয়লাভ করেছে। কংগ্রেসের অন্যতম এজন প্রার্থী, রাজস্থানের প্রাক্তন উপ মুখ্যমন্ত্রী, বিভিন্ন সময় সচিন পাইলট আর গেহলটের সংঘাতের বাতরি আমালৈ আহে। কিন্তু এইবার সচিন পাইলট আর গেহলটের কোনো ধরনের সংঘাত পরিলক্ষিত হওয়া নাছিল নির্বাচনের সময়ত। আর এইবার আমার হাতে খবর আছে, ব্রেকিং নিউজ, সচিন পাইলটের জয়ী হয়েছে, সচিন পাইলটের জয়লাভ। টং সমষ্টির পর জয়ী হয়েছে সচিন পাইলট, গুজ্জর সম্প্রদায়ের এগারী প্রতিনিধি। গুজ্জর সম্প্রদায়ের সদস্য সকল বা লোকসকলের সমর্থন আসে সচিন পাইলটের, সেইখানে সমর্থন লাভ করেছিল আর জয়ী হয়েছে সচিন পাইলট। কিন্তু বিরোধীর আসনত বহিব লাগবে, সরকার গঠন করার দিকে বিজেপি সে অগ্রসর হয়েছে রাজস্থানত, এক প্রকার নিশ্চিত হয়েছে বিজেপিয়ে সরকার গঠন করাতো। গতি যদিও জয়লাভ হয়েছে, জয়ী হয়েছে সচিন পাইলট, কিন্তু বিরোধী দলের আসনত বহিব লাগিব। পুনৰ ষ্টুডিওলৈ আহিছো। এয়া শিবরাজ সিং চৌহান, মধ্যপ্রদেশের পৰা শিবরাজ সিং চৌহানের ভিডিও আমার হাতে আহি পৰিছে, শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে। আর আজি তেওঁৰ যিটো প্রথম মন্তব্য আহিছিলে সাংবাদিকৰ সন্মুখত, যি প্ৰথমটো মন্তব্য কৰিছিলে, সেই মন্তব্যটো তেওঁ 1984 চনত ভূপাল গেছ ট্ৰেজেডিত মৃত্যু হোৱা লোকসকলক স্মৰণ কৰিছিল। এটা ব্ৰেকিং, টংকৰ পৰা সচিন পাইলট জয়লাভ কৰিছে, সেই কথা জনালোৱে। অজিত সিং মেহতা পৰাজিত হৈছে, বিজেপিৰ অজিত সিং মেহতা পৰাজিত হৈছে সচিন পাইলটৰ হাতত, আৰু সচিন পাইলটে বিজয় সাব্যস্ত কৰিছে এই মুহূৰ্তত। পুনৰ ষ্টুডিঅলৈ ঘূৰি আহিম। মোৰ সৈতে সংযুক্ত হৈছে মোৰ সতীৰ্থ নবজিৎ ভাগৱতী, আমাৰ মেজিক ৱালৰ সৈতে তেওঁৰ পৰা শুনিম বিশ্লেষণ। নবজিতৰ সৈতে আছে প্ৰাঞ্জল আৰু নবজিৎ। নিশ্চয়, আপুনি যিহেতু ধাৰাবাহিক গতিত গোটেইখিনি কথা কৈয়ে আছে, আৰু আজি পুৱা 6 বজাৰ পৰাই আমাৰ পোনপটীয়া সম্প্ৰচাৰ চলি আছে। এই ভোটগণনাৰ সামগ্ৰিক ফলাফলবোৰ আমি পাইছোঁ, আৰু আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিক নবজিৎ ভাগৱতী আছে। মধ্যপ্ৰদেশৰ কথা কৈছোঁ আমি, শিবৰাজ সিং চৌহানক আমি অলপতে দেখিলোঁ কিছু সময় পূৰ্বে, তেওঁ গৈ পেলাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে শ্বহীদ বেদীত, আৰু লগতে ভূপালৰ গেছ ট্ৰেজেডিত নিহতসকলৰ প্ৰতি। সমান্তৰালভাৱে আজি এই মধ্যপ্ৰদেশৰ যি সামগ্ৰিকভাৱে আমি যদি চাওঁ ফলাফল, যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে। আপুনি যদি অলপ গোটেই তথ্য সহকাৰে আমাৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত কি কি শেহতীয়া আপডেট আছে বুজাই দিয়ে। শেহতীয়া আপডেট মানে কেইবাটাও ফেক্টৰ, অৰ্থাৎ মধ্যপ্ৰদেশত এনেধৰণৰ এটা ব্যাপকতা, ইমান ডাঙৰ বিজয় বিজেপিৰ বাবে সম্ভৱ হৈছে কেনেকৈ, কি কি ফেক্টৰ ইয়াত ক্ৰিয়া কৰিছে। কিয় ডাঙৰ বিজয় বুলি কৈছোঁ যে 2018 চনৰ নিৰ্বাচনত বিজেপিয়ে লাভ কৰিছিল 105খন আসন, কংগ্ৰেছে পাইছিল 114খন আসন। এইবাৰ 166খন আসনত লিড আৰু জিকা জয় হোৱা আৰু আগবাঢ়ি থকা লৈ পেলাই 166খন আসনত আগবাঢ়ি আছে, অৰ্থাৎ 2/3 মেজৰিটি বিজেপি লাভ কৰাৰ কথা বিশেষকৈ মধ্যপ্ৰদেশত। কি কি ফেক্টৰ আছে, যদিও 2018 চনত কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল মধ্যপ্ৰদেশত, তাৰ দুবছৰ পিছত অৰ্থাৎ 2020 চনত জ্যোতিৰাদিত্য সিন্ধিয়াক বিজেপিয়ে নিজৰ ক্ষমালয় বুলি কয়, যিটো কয় নিজৰ ক্ষমালয় হিন্দীত যিটো কয়, অৰ্থাৎ নিজৰ পক্ষলৈ আনিছিল, আৰু অনাৰ পিছতে তেওঁৰ লগতে আন 22জন বিধায়ককো আনিছিল বিজেপিয়ে। আৰু তেতিয়া কংগ্ৰেছৰ পৰা অনাৰ পিছত কমলনাথ চৰকাৰৰ পতন হৈছিল আৰু বিজেপিয়ে নতুনকৈ চৰকাৰ গঠন কৰিছিল শিৱৰাজ সিং চৌহানৰ নেতৃত্বত, যদিও জ্যোতিৰাদিত্য সিন্ধিয়া এতিয়া কেন্দ্ৰীয় মন্ত্ৰী হৈ আছে, চিভিল এভিয়েশ্যন অৰ্থাৎ অসামৰিক বিমান পৰিবহণ মন্ত্ৰী। অৰ্থাৎ এই সিন্ধিয়া ফেক্টৰ, মধ্যপ্ৰদেশত সিন্ধিয়া ফেক্টৰ কেনেধৰণে কাম কৰিছে, অৰ্থাৎ মধ্যপ্ৰদেশত সিন্ধিয়া ফেক্টৰৰ ক্ষেত্ৰত কেনেধৰণে কাম কৰে, যে দুটা ৰিজন বা অঞ্চলবোৰে, আমাৰ যেনেদৰে অসমত উজনি আৰু নামনি অসম থাকে, মধ্য অসম থাকে, বৰাক অসম থাকে, ঠিক তেনেদৰে মধ্যপ্ৰদেশৰ এই বিশেষকৈ এই অংশটোক ইয়াক কোৱা হয় চম্বল আৰু গোৱালিয়ৰ, অৰ্থাৎ গোৱালিয়ৰ জ্যোতিৰাদিত্য সিন্ধিয়া হ'ল গোৱালিয়ৰৰ পৰা তেওঁ বিলং কৰে বা গোৱালিয়ৰৰ পৰা তেওঁৰ সন্তান, আৰু তেওঁৰ গুণা সমষ্টি সংসদীয় সমষ্টি, এই সংসদীয় সমষ্টি তেওঁ সাংসদ। এতিয়া এইটো বিশেষ অঞ্চল, এই বিশেষ অঞ্চলটো চম্বল আৰু গোৱালিয়ৰত তেওঁৰ প্ৰভাৱ থকা বুলি জনা যায়। তাৰ ভিতৰত আমি যিটো ফেক্টৰত পাইছোঁ, অৰ্থাৎ ফেক্টৰত আছিল 26খন ছিট আৰু 14খন ছিট, অৰ্থাৎ এই ফেক্টৰত বিজেপিয়ে 17খন ছিট এই যিটো সিন্ধিয়া ফেক্টৰ তাৰ কাৰণে গেইন কৰিছে, অৰ্থাৎ পাইছে, অধিককৈ পাইছে 17খন ছিট, আৰু কংগ্ৰেছৰ দেশকৈ 17খন ছিট লোকচান হৈছে। অৰ্থাৎ মধ্যপ্ৰদেশত বিগত যি 2018 চনৰ নিৰ্বাচন আছিল বা তাৰ যি ফলাফল আছিল, তাৰ যি পৰিসংখ্যা আছিল, সেই পৰিসংখ্যাতকৈ এটা আছিল সিন্ধিয়া ফেক্টৰ, আৰু সেই সিন্ধিয়া ফেক্টৰৰ কাৰণে বিজেপিয়ে এইবাৰ তাত লাভ হৈছে, অৰ্থাৎ তেওঁলোকে গেইন হৈছে। শিৱৰাজ সিং ফেক্টৰত সিং চৌহান যি ফেক্টৰ আছে, শিৱৰাজ সিং চৌহান ফেক্টৰটো ঠিক কেনেধৰণৰ আছে আমি সেইটো ফেক্টৰ চাই ল'ব খুজিছোঁ।
সিন্ধিয়া ফেক্টরটো চালো আমি এতিয়া শিবরাজ ফেক্টর চন্দ্ৰ শিবরাজ সিং ফেক্টৰ মুখ্যমন্ত্রী গতি শিবরাজ সিং ফেক্টৰ মুখ্যমন্ত্রীৰ ক্ষেত্ৰত ছাব্বিশ পঁষষ্ঠি গণ আসন এই ক্ষেত্ৰটো ক্ৰিয়া কৰে বিশেষকৈ মধ্যপ্ৰদেশত এই ক্ষেত্ৰত গেইন এইবাৰ হৈছে একৈশ আৰু কংগ্ৰেছৰ লোকসভা অৰ্থাৎ শিবরাজ সিং চৌহানৰ এটা ব্যক্তিগত ভাৱমূৰ্তি আছে আৰু ২০১৮ চনত যদিও তেওঁ পোৱা নাছিল ২০২০ চনৰ পৰা যেতিয়া মুখ্যমন্ত্ৰী হ'ল মুখ্যমন্ত্ৰী হোৱাৰ পিছত এখন সাধাৰণতে লাডলি বেহানা বুলি কোৱা হয় অৰ্থাৎ শিবরাজ সিং চৌহান য'তেই যায় তাতে মহিলাৰ নিৰ্বাচনী প্ৰচাৰ সভাবোৰ এইবাৰ ভৰি পৰিছিল বহুত মহিলা আহিছিল আৰু মহিলা আহি তেওঁ কৈছিল যে আমি জিকি গৈছোঁ অৰ্থাৎ শিবরাজ সিং চৌহান জিকিছে বিজেপি জিকিছে সেইটো কথা কোৱা নাই মহিলাসকলে কৈছিল আমি জিকি হম জিত ৰহে হে অৰ্থাৎ মহিলাসকল জিকি গৈছিল অৰ্থাৎ এই যে মহিলা ফেক্টৰটো আছিল লাডলি বেহানা আৰু লাডলি বেহানাটো অসমৰ লগত এটা মিল আছে অসমত অৰুণোদয় স্কীম আছে সেই অৰুণোদয় স্কীমত যেনেধৰণৰ পইচা দিয়া অৰ্থাৎ আগতে বাৰশ পঞ্চাছ টকা দিছিল মধ্যপ্ৰদেশত এতিয়াও বাৰশ পঞ্চাছ টকা দিয়া হয় লাডলি বেহানা স্কীমৰ অধীনত এই আঁচনিখনৰ অধীনত শিবরাজ সিং চৌহানৰ সেই আঁচনিখন আছিল বিজেপি অৰ্থাৎ বিজেপি চৰকাৰৰ অন্যতম ফ্লেগশ্বিপ বা ধ্বজাবাহী আঁচনি যাৰ ফলত শিবরাজ সিং চৌহানৰ ফেক্টৰে এনেধৰণৰ ক্ৰিয়া কৰিবলৈ গোটেই মধ্যপ্ৰদেশত শিবরাজ সিং চৌহান মামা হিচাপে বিখ্যাত সকলোৰে মামা হল মানে সাৰ্বজনীন মামা হল শিবরাজ সিং চৌহান অৰ্থাৎ তাত প্ৰথম তাৰপিছত আমাৰ অসমৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁ মামা নামটো লৈ লৈছে বা দি লৈছে মানুহে মানে আমি এতিয়া এইবাৰ চাওক নবজিৎ ভাগৱতী যে অভাৱনীয় হাৰত আমি যিটো মানে এক্সপেক্ট কৰা হৈছিল তাতকৈও বেছি বিজেপিৰ এইবাৰ আসনৰ সংখ্যা বাঢ়িছে নহয়নে যিটো ভবা হৈছিল যে এইখিনিতে হয়তো সীমাবদ্ধ থাকিব যদিও চৰকাৰ গঠন কৰে কিন্তু তাতকৈচোন বেছি বহুত বেছি হৈ গৈছেগৈ বহুত বেছি হৈছে অৰ্থাৎ তাত এটা কাৰণ আৰু এটা কাৰণ হয়তো থাকে সাধাৰণতে যে কেনেধৰণৰ হয় মই যিটো কেইটামান পৰিসংখ্যা চাইছিলোঁ গুজৰাটত এইবাৰ বিগত নিৰ্বাচনত বিজেপিয়ে অভূতপূৰ্ব ফলাফল লাভ কৰিছে অৰ্থাৎ টু থাৰ্ড মেজৰিটিৰো অধিক পাইছে অৰ্থাৎ এশ বিৰাশীখন আসনৰ ভিতৰত বিৰাশী ভিতৰত হ'ব মুঠ আসন বিৰাশী চৌৰাশী আৰু তাৰ ভিতৰত এশ বাৱন্নখন আসন পাইছে অৰ্থাৎ বিজেপিয়ে ইমান সংখ্যক আসন পাবলৈ সক্ষম হৈছে আপুনি চাব ঠিক তেনেধৰণৰ অসমৰ প্ৰেক্ষাপটত যদি চোৱা যায় দুহেজাৰ এঘাৰ চনত কংগ্ৰেছে আঠসত্তৰখন আসন লাভ কৰিছে কিন্তু আমি যদি এই দুটা ফেক্টৰ আৰু তৃতীয় ফেক্টৰ আমি মই কৈ আছোঁ যে তাৰ আগৰ অৰ্থাৎ দুহেজাৰ ছয় চনত বিজেপিয়ে অসমত তেতিয়া কংগ্ৰেছে অসমত লাভ কৰিছিল ৫৩খন আসন মাত্ৰ ফিফটি থ্ৰী অৰ্থাৎ যদি কিবাকৈ দুটা বা এটা টাৰ্ম থকাৰ পিছত চৰকাৰ এখনৰ সংখ্যা কমি যায় এখনৰ সংখ্যা কমি যায় কিন্তু চৰকাৰ গঠন কৰি দিয়ে কিবাকৈ তেতিয়াহ'লে পৰৱৰ্তী যি চৰকাৰ গঠন কৰে সেই ট্ৰেণ্ডটোত সাধাৰণতে বাঢ়ি যায় অৰ্থাৎ কংগ্ৰেছৰ ট্ৰেণ্ডৰে দুহেজাৰ এঘাৰ কিছু কিছু ভাষ্য আহিছে আমি শুনাব বিচাৰিম কিছু ভাষ্য আহিছে আমি সেই ভাষ্যটো শুনিব বিচাৰিছোঁ কোনে প্ৰদান के ऊपर और हजारों कार्यकर्ताओं की रात दिन मेहनत के आधार पर मैंने कहा कि राजस्थान में स्पष्ट रूप से भारतीय जनता पार्टी की सरकार बनेगी और आज वो दिन आ गया मोदी जी की तरफ से फोन आया आपके पास गृहमंत्री जी की तरफ से फोन आया केंद्रीय नेतृत्व आपको किस प्रकार से बधाइयां दे रहा है देखिए केंद्रीय नेतृत्व का बराबर मार्गदर्शन चुनाव में भी और आज भी हम सबको मिल रहा है ये हम कार्यकर्ताओं के लिए बहुत बड़ी खुशी है कि उन्होंने उनका आशीर्वाद कार्यकर्ताओं की मेहनत के ऊपर निश्चित रूप से दिल्ली से क्या मैसेज आया आपके पास में इससे स्पष्ट बहुमत की सरकार बनने पर केंद्रीय नेतृत्व का पूरे राजस्थान के कार्यकर्ताओं को विशेष आशीर्वाद मिला बहुत बहुत धन्यवाद तो ये सीपी जोशी जी বিজেপিৰ যিসকল সদস্য তেওঁলোকৰ মাজত আনন্দ কাৰণ অশোক গেহলটৰ চৰকাৰৰ ইতিমধ্যে পতন ঘটিছে নৱজিত আৰু এওঁ বিজেপিৰ এজন সদস্য বা নেতা স্থানীয় নেতা তেওঁ কিছু বক্তব্য আগবঢ়াইছে তেওঁলোক অত্যন্ত সুখী তেওঁলোকৰ বহুত আগতীয়া মানে পুৰণি সপোন আছিল যে আমি কেনেধৰণে বিজেপি ৰাজস্থানত চৰকাৰলৈ আহিব এই পাঁচ বছৰ তেওঁলোকৰ অপেক্ষা পৰম্পৰা যদিও আছে সেই সপোনটো এতিয়া বাস্তৱ ৰূপ পাইছে কাৰণ গেহলটে এটা মন্তব্য কৰিছিল নিৰ্বাচনৰ আগে যে পৰম্পৰা যদিও আছে ৰাজস্থানত পাঁচ বছৰ মূৰে মূৰে চৰকাৰ সলনি হয় কিন্তু এইবাৰ নহ'ব বুলি তেওঁ দাবী কৰিছিল গেহলটে সেইটো স্পষ্টভাৱে স্পষ্ট হৈ গৈছিল তাতো কেইবাটাও ফেক্টৰ আছে নিশ্চিতভাৱে শচীন পাইলট ফেক্টৰ আছে তেওঁলোকৰ যিটো ধৰণে প্ৰশাসন চলাব লাগে সেইটো ৰাজস্থানত পৰা নাছিল অশোক গেহলটৰ আন কিছু এটা আছিল গোট আৰু শচীন পাইলটৰ গোট এই গোটসমূহৰ বিশ্লেষণলৈ আমি যাম কিন্তু তাৰ আগতে মধ্যপ্ৰদেশৰ কথা পাতিম মধ্যপ্ৰদেশত অৰ্থাৎ দুহেজাৰ ওঠৰ চনত টাইট ফাইট অৰ্থাৎ
কেইবাখনো কেইবাটাও সমষ্টিৰ অতি ক্লোজ কনটেষ্ট হৈছিল অৰ্থাৎ খুব কম ভোটৰ ব্যৱধানত হৰাজিকা হৈছিল বিশেষকৈ 2018 চনৰ নিৰ্বাচনত অৰ্থাৎ তেনেকুৱা সমষ্টি আছিল 30টা যদি 2018 চনৰ নিৰ্বাচনত 30টা সমষ্টিত বিজেপি জিকিল হেতেন ক্লোজ ফাইটত তেতিয়া হয়তো বিজেপি চৰকাৰ হৈ গ'লহেঁতেন এইবাৰ কি হৈছে এইবাৰ তেওঁলোকে চৌব্বিছখন আসনত তাৰ ভিতৰত জিকিছে 31খনৰ আৰু 10খন আসন গেইন হৈছে অৰ্থাৎ ক্লোজ কনটেষ্ট যিকেইখন হৈছিল তাৰ ভিতৰত 10খন আসনত এইবাৰ বিজেপিয়ে বাজিমাত কৰিবলৈ সক্ষম হৈছে কংগ্ৰেছে 9খন হাৰিছে যি আগতে আগৰবাৰ পাইছিল আৰু আদাৰ্চে এখন ঘূৰুৱাইছে অৰ্থাৎ এইটো এটা ফেক্টৰ হিচাপে তাত সাধাৰণতে কাউণ্ট হয় অৰ্থাৎ যিকেইখন ক্লোজ কনটেষ্ট হৈছিল তাৰ ভিতৰত বিজেপিয়ে এইবাৰ ভাল কাম অৰ্থাৎ মানে হেলাৰঙে পাৰ কৰিবলৈ সক্ষম হৈছে হেলাৰঙে পাৰ কৰিছে আৰু নিজৰ দখলত আনিবলৈ তেওঁলোকে সক্ষম হৈছে আৰু কেইবাটাও ফেক্টৰ আছে হয় আমি সেইখিনি কথা পাতিম যিহেতু আমাৰ আউটপুট হেডগৰাকী আছে নবজিৎ ভাগৱতী তেওঁৰ সৈতে এইখিনি আমি বিশ্লেষণ আগবঢ়াম লগতে পোনপটে সম্প্ৰচাৰ থাকিব তাৰ পূৰ্বে সময় হৈছে বাণিজ্যিক বিৰতিৰ আমি আটাইকেইখন ৰাজ্যৰ নিৰ্বাচনী ফলাফলৰ আৰু বহুকেইটা আপডেট জনাবলৈ বাকী আছে বিৰতিৰ পাছত আহি সেইখিনি চলাম ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল আজি এবছৰ আগত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই আঁচনিটো মধ্যপ্ৰদেশত মানে লাডলি বেহেনা নামেৰে সেই মধ্যপ্ৰদেশত একেখন আঁচনি ইয়াত অৰুণোদয় নাম দিছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৈ তাতে মধ্যপ্ৰদেশত লাডলি বেহেনা 1250 টকাৰ আঁচনিখন তাতো ইমপ্লিমেণ্ট কৰিছে তাৰ পৰিণামস্বৰূপে আজি 10% বেছি মহিলাই মধ্যপ্ৰদেশত আজি ভাৰতীয় জনতা পাৰ্টীক ভোট প্ৰদান কৰা বুলি ইতিমধ্যে ৰাজনৈতিক বিশ্লেষকসকলে মত প্ৰকাশ কৰিছে যিহেতু ফলাফল দিব কিছু সময় কিন্তু এতিয়াও কংগ্ৰেছৰ ফালৰ পৰা কিন্তু আশা কৰিছে তেওঁলোকে আৰু চিট তেওঁলোকৰ বাঢ়িব পুনৰ তেওঁলোকৰ ৰাজ্য তেওঁলোকে আৰু দখল কৰিব পাৰিব বুলি তেওঁলোকে এতিয়াও আশাবাদী চাই লওক এতিয়া কথা এটা আমিও এতিয়া এই মুহূৰ্তত আমি আপোনালোকে যিটো প্ৰশ্ন কৰিছে বা বৰ্তমান যিটো ফলাফলৰ যিটো ৰুজান বুলি কোৱা হৈছে সেই ৰুজানৰ ওপৰত ভিত্তি কৰি কথাখিনি কৈছোঁ কিন্তু যি মূলা বাঢ়ে তাৰ দুপাততে চিন বুলি কথা এটা আছে গতিকে মূলাটো বাঢ়ি আছে দুটা পাত ওলাইছে গতিকে এতিয়া ৰাজস্থানত ভাৰতীয় জনতা পাৰ্টী প্ৰচণ্ড বহুমত মধ্যপ্ৰদেশত প্ৰচণ্ড বহুমত ছত্তীশগড়ত একদম কাটে কিতাকৰ চলি আছে ঠিক তেনেকৈ তেলেংগানাতো ভাৰতীয় জনতা পাৰ্টী যদিও শাসনলৈ যাব পৰা নাই কিন্তু বি আৰ এছৰ নিচিনা দুৰ্নীতি ভ্ৰষ্টাচাৰত এই ভয়ংকৰভাৱে লিপ্ত দলটো কিন্তু ক্ষমতাৰ বাহিৰত যোৱাৰ উপক্ৰম হৈছে আৰু ঠিক তেনেকৈ আমাৰ মিজোৰামতো যিহেতু মিজোৰামত কিছু সমস্যা আমাৰ সাংগঠনিক দিশতো আছিল আৰু অন্য কিছু কাৰক আছিলে গতিকে মিজোৰামতো ভাৰতীয় জনতা পাৰ্টীয়ে কিন্তু আমি আগতকৈ আমি ভাল ভোট পাৰ্চেণ্টেজ অফ ভোট যিটো পাঁচখন ৰাজ্য এই মুহূৰ্তত মইতো আৰু ভৱিষ্যতবাণী কৰাটো আৰু কিছু আৰু এক ঘণ্টা পিছত গোটেই কথাখিনি জল জল পটপটকৈ হ'ব কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে এই 500খন ৰাজ্যৰ নিৰ্বাচন অত্যন্ত গুৰুত্বপূৰ্ণ আছিল আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে কেৱল নহয় এইটো সেই ৰাজ্যসমূহৰ জনতাৰ যি কল্যাণ গৰীব দুখীয়া ৰাইজৰ যিটো কল্যাণ সেই কল্যাণৰ কাৰণেও বিজেপি চৰকাৰৰ প্ৰয়োজন আছিল আৰু বোধে ৰাইজে কথাটো আমাৰ আই মাতৃসকলে কথাটো অনুভৱ কৰিছে সেইকাৰণে ভাৰতীয় জনতা পাৰ্টী NDAক প্ৰচণ্ড বহুমত দিবৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছিল আৰু তাৰ পৰিণাম আমি আজি দেখিবলৈ পাইছোঁ নিশ্চিতভাৱে গোটেই কথাটো মই ক'লোৱেই কাৰ্যকৰ্তা হ'ল দলটোৰ মূল লাইখুটা কাৰ্যকৰ্তাসকলৰ উৎসাহ যেতিয়া থাকিব যেতিয়া কাৰ্যকৰ্তাসকলৰ মনত এটা আত্মবিশ্বাস থাকিব সেই উৎসাহ আৰু আত্মবিশ্বাস হৈছে এটা দলৰ ৰাজনৈতিক সবলীকৰণৰ মূল ভেটি গতিকে এই ভেটিটো এতিয়া আকৌ পুনৰ মজবুত হ'ল সেইটোৱে আমাৰ শক্তি ধন্যবাদ জনাইছোঁ এয়া আছিলে সাংসদ দিলীপ শইকীয়া আৰু কৈছোঁ যে পাঁচ ৰাজ্যৰ যিহেতু ভোট গণনা আজি ভোট গণনা চলি আছে পাঁচ ৰাজ্যত আৰু তেনে সময়তে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে বিজেপিৰ সাংসদ মঙলবাৰীৰ সাংসদ দিলীপ শইকীয়াই এই ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দোনো জগা আগে চল রই হ্যাঁ ছত্তিশগড় মে নেক টু নেক মামলা হ্যাঁ তেলঙ্গানা মে আপনি খাতা খুলনা বাকি মানে সদৈব আপ লোগোঁ সে কহা থা কি জহাঁ তক মধ্যপ্রদেশ কি বাত হ্যাঁ হামারি ডবল ইঞ্জিন কি সরকার প্রধানমন্ত্রী জি কে নেতৃত্ব মে মধ্যপ্রদেশ মে শিবরাজ সিং জি কে নেতৃত্ব মে জো জন কল্যাণ কি যোজনা হ্যাঁ জো গরিব উত্থান কি যোজনা হ্যাঁ सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड
जर्नी। নমস্কাৰ প্ৰিয় দৰ্শক সকলকে স্বাগতম জনাইছো মহাসংগ্ৰামৰ ডি ৰিজাল্ট ডিৰ আমাৰ বিশেষ এই অনুষ্ঠানলৈ। ৰেৱন্ত ৰেড্ডি শিৰোনাম দখল কৰিছে এই নেতাজনে আৰু এওঁ হ'বলৈ গৈ আছে তেলেংগানাৰ প্ৰথমজন কংগ্ৰেছৰ মুখ্যমন্ত্ৰী। তেওঁ প্ৰেছ কনফাৰেন্স সম্বোধন কৰিছে, কি ক'লে কিছু মুহূৰ্তৰ কাৰণে শুনি লোৱা হওক। उस उद्देश्य को लागू करने के लिए जो मैंडेट है वो तेलंगाना की जनता को, जनता ने कांग्रेस को दिया है। और जो तेलंगाना के लिए सभी हमारे ऑल इंडिया कांग्रेस कमेटी के सर नेतार संवाद मेल किसु समय पिसर रेवन रेडियो संवाद मेल संबोधन करिबो। मैं स्टूडियो ले जाम, प्रथमे स्टूडियोत आसे साइदुल इस्लाम, तार पिसर मोर खतिथ प्रांजलर नवजित रसले जाम, किंतु पुने पुने स्टूडियो ले आइसु। साइदुल, ছবিখন পরিষ্কার হল, অবশেষত কংগ্রেসের হয়ে কোনোবাই প্রেস কনফারেন্স সম্বোধন করিলে আর যেলেঙ্গানা তেওঁলোকের জয় সেই জয় উদযাপন করিলে, বা যখন ভোটারক ধন্যবাদ দিয়ার এক দায়িত্ব সেই দায়িত্ব পালন করিলে কংগ্রেসে, কি কব আপনি? চাওক, এইটো মই ভাবো যে অসমত যেটো পরিবেশ, নিমামাও পরিবেশ, ইয়ার কারণ দুটা। এটা হয়েছে চারিখন রাজ্যর তিনিখনত পরাজয়, আৰু আনটো হৈছে ভূপেন বৰাই এটা এটা খুব ইৰেছপনচিবল মন্তব্য, অপ্ৰয়োজনীয় যিটো দৰকাৰ নাছিল সেইটো কৰাৰ কাৰণে তেওঁ আজি নেতা, এগৰাকী নেতা হিচাপে তেওঁ সন্মুখৰ পৰা বিপদকালত বা ভাল কালত, বিপদক বিপদকালত নেতৃত্ব দিয়া আৰু ভাল কালত সেইটো উদযাপন কৰা, আৰু কেতিয়াবা বিপদো আছে আৰু সম্পদো আছে, দুটাকে একেলগে মিক্স কৰি পেলাই আগবঢ়াই নিয়া, এই গোটেই কামখিনি নেতা হিচাপে তেওঁ দায়িত্ব আছিল। তাকে নিজে চিন্তা কৰক, ভূপেন বৰাৰ কোনো ধৰণৰ ৰেছপনচিবিলিটি নাছিল এই পাঁচ ৰাজ্যৰ নিৰ্বাচনত, তেওঁ সক্ৰিয়ভাৱে ভূমিকাও গ্ৰহণ কৰা নাছিল বা সক্ৰিয়ভাৱে নিৰ্বাচনী প্ৰচাৰ কাৰ্যত অৱতীৰ্ণ হোৱা আমি পৰিলক্ষিত কৰা নাছিলোঁ। গতিকে তেওঁ প্ৰত্যক্ষভাৱে জড়িত হোৱা নাছিল, যদিও এবাৰ দুবাৰ গৈছিলে বা অসমৰ পৰা একাধিক বিজেপি কংগ্ৰেছৰ নেতাকৰ্মী সেই ৰাজ্যসমূহলৈ গৈছিল, কিন্তু তেওঁ মন্তব্য কৰিলে, তেওঁ এটা অৱকাশ দিলে বিজেপিৰ নেতাসকলক আক্ৰমণ কৰাৰ, গতিকে কথাতেই কটা গ'ল আৰু। সেই কথাটো মই সেই কথাটো ক'ব খুজিছোঁ, আজি ৰেৱন্ত ৰেড্ডিয়ে বা তেওঁৰ যিগৰাকী ধৰক তাত নেতা এতিয়া ওলাইছে, তেওঁলোকে ওলাই আহি পেলাই যিজনে কথাখিনি কৈছে, এনেকুৱা কথাখিনি ঠিক ওলাব আগতে আমি দেখিছোঁ অসম এ পি চি চিৰ এজন বয়োজ্যেষ্ঠ নেতাই কৈছে যে আমি দক্ষিণত বিজেপি শেষ হ'ল, অন্তত কিবা এটা নেগেটিভ তেওঁ দিব ট্ৰাই কৰিছে। এতিয়া এই কাম এই একেখিনি কথাই যদি এগৰাকী প্ৰদেশ কংগ্ৰেছৰ নেতাই ক'লেহেঁতেন তাৰ এটা ইম্পেক্ট বেলেগ হ'লহেঁতেন। এই যে কেতিয়াবা ইৰেছপনচিবল হৈ যায় তেনেকুৱা কথাবিলাক হ'ব নালাগে, প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে, এনেকুৱা সময়খিনিত ৰাহুল গান্ধীয়ে এতিয়া কি ধৰণে দলটোক নেতৃত্ব দিব সেই এটা ডাঙৰ প্ৰশ্ন এটা এই মজত আহিব। তিন আৰু অন্য এটা কথা, এইটোৰ সুবিধাও আছে অসুবিধাও আছে। কংগ্ৰেছৰ কাৰণে এইটো এটা অসুবিধা যে তেওঁলোকে নিজে এটা ডিফিট খালে, কিন্তু ইণ্ডিয়া ব্লক হিচাপে এই মজত তেওঁলোকৰ এটা ব্লক হিচাপে বা এটা এলায়েন্স হিচাপে তেওঁলোকৰ সুবিধাটো এই মজত হৈছে কি কংগ্ৰেছে হাৰিছে কিন্তু ইণ্ডিয়া ব্লক হৰা নাই। এই কথাটো তেওঁলোকে হয়তো নেগেটিভ এটা নিবৰ কাৰণে ট্ৰাই কৰিব পাৰে, কাৰণ এতিয়াও এটা কথা আমি দেখিলোঁ যে কংগ্ৰেছ একেবাৰে চল্লিছাত হোৱা নাই, হাৰিছে, ডিফিট খাইছে, বেয়াকৈ হাৰিছে, কিন্তু একেবাৰে ধৰক 25-26খনলৈকে নামি অহা নাই। গতিকে এনেকুৱা পৰ্যায়ত তেওঁলোকে ক'ৰবাত অলপ অলপ ফাইট এটা ফাইট বেক কৰাৰ এটা পৰিৱেশ আছে। পৰাজয়ে সৃষ্টি কৰে এক সুযোগৰ, সেই সুযোগৰ সদ ব্যৱহাৰ কৰিব লাগে। মই আহিম আপোনাৰ ওচৰলৈ। নৱজিত ভাগৱতী আছে ভিডিঅ' ৱা মেজিক ৱালৰ সৈতে, তেওঁৰ পৰা বিশ্লেষণ বিচাৰিম। নৱজিত কংগ্ৰেছৰ নেতৃত্বৰ হয়তো ভুল, তেওঁলোকে নিজৰ স্থিতিত অলৰচৰ হৈ থকা, আনৰ ফালে তেওঁলোকৰ মিত্ৰজোঁটৰ ফালে নচোৱা, এইবোৰ বহুত ফেক্টৰ আছে। আৰু মধ্যপ্ৰদেশৰ কথা আপুনি কৈ আছিলে, মধ্যপ্ৰদেশতো তেনেকুৱা ধৰণৰ কিছুমান ফেক্টৰে ক্ৰিয়া কৰিছে, বিশেষকৈ বিৰোধী শিবিৰত কংগ্ৰেছে ক'ৰবাত নিজৰ ভৰিত নিজেই কুঠাৰ মাৰিলে, মিত্ৰতা সমাজবাদী পাৰ্টিৰ সৈতে হওক বা আন দলৰ সৈতে হওক যেনেধৰণে তেওঁলোকে কৰিব লাগিছিল তেনেধৰণে নকৰিলে। নৱজিত, সাধাৰণতে হয় কি আত্মবিশ্বাস, অধিক আত্মবিশ্বাস কেতিয়াবা নিজৰ ওপৰত অধিক মানে লোকচানদায়ক হৈ পৰে, আৰু কংগ্ৰেছৰ ঠিক তেনেকুৱাই হৈছে। কাৰণ কিয়নো কংগ্ৰেছে ভাবিছিল, যদিও ইণ্ডিয়া এলায়েন্স তেওঁলোকে কৰিছিল, কিন্তু কংগ্ৰেছে ভাবিছিল যে যিহেতু তেওঁলোকে পূৰ্বতে চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল মধ্যপ্ৰদেশত, গতিকে তেওঁলোকক এছ পি বি এছ পি বা আন কোনো দলৰ সাধাৰণতে তেওঁলোকৰ প্ৰয়োজন নাই বুলি তেওঁলোকে ভাবিছিল, যাৰ ফলত এছ পিৰ লগত এটা হ'ব। এক মুহূৰ্ত আপোনাৰ ৰখাব লাগিব, এক মুহূৰ্ত, এটা ব্ৰেকিং আহিছে, কে চন্দ্ৰশেখৰ ৰাও জয়ী হৈছে, বি আৰ এছৰ কে চন্দ্ৰশেখৰ ৰাও তেলেংগানাৰ মুখ্যমন্ত্ৰী, বি আৰ এছৰ মুৰব্বী কে চন্দ্ৰশেখৰ ৰাও
বিজয়ী হয়েছে গজওয়াল তেলেঙ্গানার গজওয়াল সমষ্টিরপা জয়ী হওয়ার খবর আহি পড়েছে এই মুহূর্তের ব্রেকিং নিউজ এটা অবধারিত খবর দুটা দশক তেলেঙ্গানার মুখ্যমন্ত্রী হয়ে আসিল আর তেলেঙ্গানার জন্মলগ্নেরপা মুখ্যমন্ত্রী আর তেলেঙ্গানা গঠনের যে আন্দোলন সেই আন্দোলনের নেতৃত্ব বহন করেছিল আর বিগত সময়ত প্রধানমন্ত্রী হওয়ারও এক সপোন পুহি রখার খবর আহি পড়েছিল যার পরিপ্রেক্ষিত তেলেঙ্গানা রাষ্ট্র সমিতিক ভারত রাষ্ট্র সমিতির নামে নামাকরণ করেছিল আর আজির খবর এই মুহূর্তের ব্রেকিং নিউজ কে চন্দ্রশেখর রাও জয়লাভ করেছে গজওয়াল সমষ্টিরপর এই মুহূর্তের খবর এটা পুনর নবজিৎ আপনার ওসরে যাব চন্দ্রশেখর রাওর এয়া জয়লাভর খবর সেটা অবশ্যই প্রায় নিশ্চিতই আছিল জয়লাভর খবর বারো যি কি নহোক আপনি মধ্যপ্রদেশের কথা কৈ আছিল কংগ্রেসে কেনে ধরনের নিজের বহিত কুঠার মারলে অর্থাৎ সমাজবাদী পার্টিক গুরুত্ব নিদিলে আর তার যেহেতু ইন্ডিয়া এলায়েন্স করেছে গতি আন সরু সরু দলের এলায়েন্স করে লওয়া জরুরি আছিল যাতে লোকসভা নির্বাচনলে সেই যে মিত্রজোট আগবাই নিব পারে কিন্তু সেইটা নকরিলে সরু সরু দলক গুরুত্ব নিদিলে যার ফলত অখিল গগৈর দরে নেতায় কৈছে যে কংগ্রেসে সরু সরু দলক গুরুত্ব নিদিয়ে আর মিত্রজোটত নিজকে বিগ্রেডার বলে ভাবে আর বিগ্রেডার এটিটিউডটো যেতিয়ালৈকে বাদ নিদিয়ে তেতিয়ালৈকে এনেকুৱা অবস্থা হবই বলে অখিল গগৈয়ে সমালোচনা করেছে যেহেতু আমার ইয়াৰে যোৰহাট লোকসভা সমষ্টির ক্ষেত্রে এটা প্রতীয়মান হয় যেহেতু অখিল গগৈয়ে বিচাৰিছিল আর কংগ্রেসে নিদিও বলে স্পষ্ট করে দিছে গতি বিগ ব্ৰাদাৰ এটিচুড যেটো হয় তেওঁ তাত রিলেট করেছে অখিল গগৈ আর রিলেট করে কৈছে আর এটা নবজিৎ অকমান সময় আপনার রকম পুনৰ আপনার ওসলে যাম আর এটা বিআরএসর আর এজন প্রার্থীর জয়ী হওয়ার খবর আহি পৰিছে কে তারকা রামা রাও কেটিআর কে তারকা রামা রাওয়ে জয়লাভ করেছে তেলেঙ্গানার সিরসিল্লা সমষ্টিরপরা তেলেঙ্গানার সিরসিল্লা সমষ্টিরপরা কে তারকা রামা রাওয়ে জয়ী হয়েছে বিআরএসর আন এজন সদস্য আন এজন নেতার জয়ী হওয়ার খবর কিন্তু সরকার বিআরএসে গঠন করব নিব সরকার রেবন্ত রেড্ডির নেতৃত্ব কংগ্রেসে গঠন করব পুনর নবজিৎ আপনার ওসরে গৈছো ভগবতী যে কমলনাথও একটা ফ্যাক্টর আছে মধ্যপ্রদেশের ক্ষেত্রে বহুকটা ফ্যাক্টরের মাজ কিন্তু কমলনাথ ফ্যাক্টরে তাত কোনো ক্রিয়া নকরিলে মধ্যপ্রদেশের অর্থাৎ কি হল যে কংগ্রেসের কারণে যে কমলনাথ এজন বিগ নেতা অর্থাৎ টলেস্ট লিডার বলে তেওঁলোকৰ কোৱা হয় উচ্চ পর্যায়ের নেতা আর কমলনাথের কারণে ফ্যাক্টর আছে কি কেবাটাও অঞ্চল অর্থাৎ বিশেষ এই যে কালার্ড অঞ্চল আছে অর্থাৎ রঙিন হয়ে আছে এই অঞ্চলত কমলনাথর তেওঁলোকৰ প্রভাব সাধারণত বেশি আছে কিন্তু এয়া ইয়ার ক্ষেত্রে হল কেন অর্থাৎ বিজেপিয়ে 18খন আসন পালে এই 33খন আসনের ভিতর কংগ্রেসে 15খন পালে কিন্তু 18 চনের নির্বাচনতে 10খন আসন বিজেপিয়ে বেশি পালে অর্থাৎ কমলনাথের ফ্যাক্টরে তাত ক্রিয়া নকরিলে কিয়নো টোটেল সংখ্যা যদি চাওয়া যায় অর্থাৎ 18খন আসনে কিন্তু বিজেপিয়ে পালে ফলত কমলনাথের তাত যে ফ্যাক্টর সেই ফ্যাক্টরে ক্রিয়া করা বলে কব নয় আর সামগ্রিক অর্থত যদি দেখা যায় যে কংগ্রেসে করবত তাত লুজ করেছে সামগ্রিকভাবে হারিয়েছে অর্থাৎ এটা ফ্যাক্টর নয় সামগ্রিকভাবে প্রতিটি ফ্যাক্টরত হারিছে যদি ধরা হল যদি কোনো নির্দিষ্ট একটা ফ্যাক্টরত অর্থাৎ ক্রিয়া করলেহেন তেতিয়া গম পাওয়া গেলহেন যে তাত নহয় অর্থাৎ এইটো ফ্যাক্টর বেশি হয়েছে সেইটো ফ্যাক্টর আর একটা ব্রেকিং নিউজ নবজিৎ আপনার রখাব লাগিব তেলেঙ্গানার প্রায় একাধিক ব্রেকিং এটার পিছত একটা উপর্যুপরি ব্রেকিং আহি আছে কে ভেঙ্কটা রামনা রেড্ডি জয়লাভ করেছে বিজেপিৰ পৰা সম্ভবত সাতৰ পৰা নজন প্ৰাৰ্থীয়ে জয়লাভ কৰিছে তাৰ অন্যতম কে ভেংকটা ৰামনা ৰেড্ডি জয়লাভ কৰিছে কামাৰা ৰেড্ডি সমষ্টি তেলেংগানাৰ পৰা বিজেপিৰ জয়লাভ কৰা সদস্যসকলৰ ভিতৰত অন্যতম কে ভেংকটা ৰামনা ৰেড্ডি জয়লাভ কৰিছে 2018 চনত এজন বিজেপিৰ বিধায়ক আছিল এইবাৰ নজন বিধায়ক জয়ৰ দিশে অগ্ৰসৰ হৈছে তাৰে অন্যতম কে কামাৰা ৰেড্ডি সমষ্টিৰ পৰা কে ভেংকটা ৰামনা ৰেড্ডি জয়লাভ কৰিছে পুনৰ যাম নবজিৎ আপোনাৰ ওচৰলৈ তেলেঙ্গানার খবর আমি জানাই আছো বিজেপির আসনের সংখ্যা পূর্বতকে বাড়িছে পূর্বে হয়তো তেলেঙ্গানাত এখন আসন নে দুখন আসন জয়লাভ করবে এখনত আর এটা 9খন আসনলে বৃদ্ধি পাইছে আর একটা ব্রেকিং সাগৈ আছে মই পিছিয়ে অনুরোধ জানাম সেই ব্রেকিং দিবলৈ কেসিয়ার দুটা সমষ্টিত অবতীর্ণ হয়েছিল তার একটা সমষ্টিত কেসিয়ার পরাজিত হয়েছে সেই ব্রেকিং পুনের দিবলৈ অনুরোধ জানাম তেলেঙ্গানাত কেসিয়ারর জয়লাভ কে চন্দ্রশেখর রাও জয়লাভ গাজওয়াল সমষ্টিরপা জয়লাভ করেছে অবধারিত এক বাতরি কামাৰা ৰেড্ডি সমষ্টিত পরাজিত কেসিয়ার পরাজিত হয়েছে দলের মুরব্বী হিসাবে দুটা সমষ্টির পর নির্বাচনত অবতীর্ণ হয়েছিল কিন্তু তার একটা সমষ্টিত বিআরএসর মুরব্বীজন তেলেঙ্গানা রাষ্ট্র সমিতির নেতাজন পরাজিত হয়েছে এইটো ডাঙর খবর দুটা সমষ্টি একটা সমষ্টিত পরাজিত হয়েছে গতি এক বিপর্যয় বলে কব লাগবে ইয়া বিআরএসর কারণে এক বিপর্যয় বলে কব লাগবে নবজিৎ নহয় জানো দুটা সমষ্টি এটা পরাজিত হয়েছে
কথাখিনি আপোনাৰ প্ৰশ্নটো যেতিয়া এই মুহূৰ্তত মই শুনি আছো হে মই পুনপতিয়া কৈ সেইটো কথা কোনো লাগিব হয় নবজিৎ ভাগৱতী ইয়াৰ কেচিয়াৰ কথা কোৱা হৈছে কে চন্দ্ৰশেখৰ আমি ৰাজস্থানৰ বা ছত্তীশগড়ৰ কথালৈ আহিম কিন্তু যদি তেলেংগানা এখন দৃশ্য দেখুৱাই দিওঁ আমি যিহেতু তেলেংগানাৰ কথা ক'লে কেচিয়াৰ যি কেচিয়াৰে তেলেংগানা ৰাজ্য নিৰ্মাণ কৰাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল সেই কেচিয়াৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী দুটাকৈ সমষ্টিত তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ল এটাত জয়ী হ'ল এটাত পৰাজয় হ'ল এজন মুখ্যমন্ত্ৰী হিচাপে স্বাভাৱিকতেই সকলোৱে এইটোৱে আশা কৰিছিল যে দুটা সমষ্টিতে তেওঁ জয়লাভ কৰিব কিন্তু কেচিয়াৰ কে চন্দ্ৰশেখৰৰ ক্ষেত্ৰত সেইটো নহ'লগৈ আচলতে তেলেংগানাৰ কথাখিনি কেনেধৰণে আমি গোটেইখিনি তেলেংগানাৰ ক্ষেত্ৰত কেনেকুৱা হয় অৰ্থাৎ যিটো ক্ষেত্ৰ আছিল বিজেপিয়ে ভাবিছিল যে তেওঁলোকে এইবাৰ তেলেংগানাত বহুত ভাল কৰিব বহুত ভাল কিন্তু সিমান ভাল তেওঁলোকে আশা কৰা ধৰণে কৰিব নোৱাৰিলে কিন্তু তেওঁলোকে এটা গ্ৰাউণ্ড তৈয়াৰ কৰিছে গ্ৰাউণ্ডটো কেনেকুৱা যে কেচিয়াৰৰ যিখন চৰকাৰ চৰকাৰখনক দুৰ্নীতি বিৰতি ল'ব লাগিব নৱজিত পুনৰ আহিম বিৰতিৰ সময় হৈছে